অবৈধভাৱে বহুতো কাঠমিল গঢ়ি উঠা আমাৰ দৃষ্টিগোচৰ হৈছে আৰু এই ক্ষেত্ৰত আমি এই অবৈধ কাঠমিল বন্ধ কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ আৰু লগতে সোণাই আঞ্চলিক বন বিষয়গৰাকীৰ লগত মিতিয়ালি গৈ অসাধু ব্যৱসায়ে এই অবৈধ কাঠমিলসমূহ গঢ়ি উঠাৰ ইতিমধ্যে অভিযোগ উত্থাপন হৈছে। এই ক্ষেত্ৰত আমি জিলা প্ৰশাসন বন বিভাগক এই অবৈধ কাঠমিল বন্ধ কৰাৰ লগতে অসাধু ব্যৱসায়ীৰ ওপৰত দৃষ্টান্তমূলক শাস্তিৰ আমি দাবী উত্থাপন কৰিছোঁ।